Hi friends, I hope you guys are going to more channel diloy. Aru akha koru apunalu khokolu e bhale ase. Aru kukiik mo yate bukat loi loisu e bhale. Tar bisor eya bukat loi etia moi bhat banam karon ki hoy tak ei dibo nuaru etia jitar pora khuska dibo pora hol. এই দি একো করিব নোৱাৰো এইফালে মানে খুন্দা খাবো এইফালে খুন্দা খাবো আৰু গতে বস্তু পেলাই পৰে হেতুৰ কাৰণে এতিয়া এয়া বুকাত লৈছো বুকাত লৈ মই এতিয়া খানাটো বনাম কি কৈ আছা তুমি এইটো আমাৰ কুকি গতিকে বলো কিতে বাবুৰ ভাতটো বনাও আৰু ইয়া ফ্ৰেণ্ডছ আ তিনিটা মান বাজে এতিয়া হে মই বাবুৰ খানাটো বনাম কাৰণ হৈ আছিল যে এতিয়া মানে সিটি বাজিলে হাৰ পাই যায় গতিকে এতিয়া বনাই দিও আৰু ফ্ৰেণ্ডছ খিচিৰি আমাৰ হৈ গ'ল বনোৱা বাবুৰ আৰু বুকাত লোৱা যিটো পদ্ধতি এইটো একচুৱেলি মোক মা ক'লে যে তুমি বুকাত লৈ কামখিনি কৰিব লাগিব নহ'লেতো নহ'ব যিহেতু অকলে থাকা ৰুমত আৰু এতিয়া খোজকাঢ়িব পৰা হৈছে ইফাল ইফাল একদম যাই থাকে ইয়াত খুন্দা খাব হঠাৎ তাত খুন্দা খাব হঠাতে গতিকে কি কৰিম তেতিয়াহ'লে সেইটো কাৰণে বোকা লোৱাৰ পদ্ধতিটো মই শিকি ল'লোঁ মাৰ পৰা মা ক'লে যে এনেকৈ তেনেকৈ বোকা ল'বা এতিয়া যিখিনি সময় বনাব লগা হয় বা কিবা কৰিব লগা হয় মই খোৱাৰ সময়খিনিত অলপ বোকা লওঁ যিখিনি এতিয়া মই সময়ত মই খাওঁ আৰু বাবুৰ খানা যিখিনি সময়ত বনাওঁ ধৰক আৰু টোপনি নিয়াব লগা হ'লে মই মাজে মাজে বোকা লৈয়ে টোপনি নিয়াওঁ কাৰণ তেনেকৈ হ'লে অলপ সোনকালে টোপনিটো যায় আৰু বোকাত উঠি ময়ো বহুত ভাল পাওঁ আৰু সৰুতে বহুত বোকাত উঠিছোঁ মই মাৰ গতিকে এতিয়া মোৰো বাচ্ছাটোকেইটা বোকাত লৈ আছোঁ এয়া কি নাচিব ধৰিছে কুকি নাচিব ধৰিছে তাৰপিছত মই ভাবিছিলোঁ অকলে বোকাত কেনেকৈ ল'ম আৰু আগতে তেনেকৈ মই বোকা লোৱা নাই মাহে গাঁৱত গ'লে বাবুক বোকাত লৈ থাকে মাজে মাজে আৰু বোকাত থাকি বোকাটো মানে নাথাকে একদম ভৰিটো থিয় কৰি দিয়ে তেনেকৈ কি কয় ওলাই যায় পিছফালে দি তেনেকৈ বোকাটো তেনেকৈ নাথাকে কিন্তু অকণমান সময় এতিয়া থকা হৈছে আৰু মাজে মাজে এতিয়াও মই যেতিয়া আপোনালোকক ভাত বনাবৰ কাৰণে যাওঁতে মই অকণমান ক'লোঁ তেতিয়াও বোকাত নাথাকে থিয় হৈ ওলাই গ'ল থিয় হৈ ওলাই যোৱাৰ পিছত মই আকৌ ওলাই তাক মানে অলপ খোজকাঢ়িব দিলোঁ আৰু এনেকৈ বোকাত ল'লোঁ এতিয়া তেনেকৈ তেনেকৈ এতিয়া খানাটো বনোৱা হ'ল আৰু গতিকে আপোনালোকক মই খানা চানা একদম বাবুক খুৱাইহে লগ পাই আছোঁ কাৰণ খোৱা সময়খিনিত মই ভিডিঅ' কৰিব নোৱাৰিম বহুত বেলেগ বেলেগকৈ খুৱাব লাগে ল'ৰাটো গতিকে চাই কুকি বোকাত লুকাই আছে দেই এইটো আমার কুকি বুকাত লুকাই আছে ই লাজ করিসা ও ধুনু উলাই যাবা ও কি কইছা তুমি জান কি খবর আপনার কোয়া আপনার ভালে আছে নে আমার ভিডিওটো চাই থাকিবা কোয়া মা আর মোর ভিডিও চাই মা কোয়া মা পাপা পাপা ও কোয়া পাপা ও কো আপোনালোকে প্লিজ আমাৰ চেনেলটো সাবস্ক্রাইব কৰিবা আৰু ফ্ৰেণ্ডছ এই যে হেলমেটটো লৈ আহিলে আমাৰ কুকিৰ পাপাকে একদম কামত নাহিলে দেই কামত নাহিলে মানে কি নিপিন্ধে বদমাছটোৱে মূৰত মানে একোৱে নাৰাখে আৰু বাবু পৰি থাকে একদম খুন্দা খায় মূৰত দুখ পায় সেইটোৰ কাৰণে আনিছিলে বাপেকে ধুনীয়াকৈ পিন্ধাই মেলি তাক খোজকাঢ়াম বা ইফাল ইফাল যাব দিম নাই নিপিন্ধে গতিকে এনেই গ'ল কুকুৰাজাৰ ন এয়া মোৰ খোৱা ফুল কেইজোপা এয়া ডালি একেডাল ডাঙৰ হৈছে কিন্তু ফুলা নাই বৰ্তমান ফুলৰ কৰহা নাই এয়া ধুনীয়া ডাঙৰ হৈছে আৰু এই পেটুনিয়াবিলাক ফুলিছে বগা আৰু বেছিকৈ ভেলভেট কালাৰে হ'ল আৰু পাৰ্পল কালাৰ এয়া এইজোপাও ফুলা নাই এইজোপাও ফুলিছে বাকী সেয়াই আৰু ফুলকেইজোপাৰ অৱস্থা শেষ হৈছে আৰু এইকেইজোপা গতিকে এয়া মোৰ ফুল আৰু ফ্ৰেণ্ডছ এতিয়া বাবুৰ ভাত চাত খোৱা লোৱা হৈ গ'ল গতিকে আমি এতিয়া ওলাইছোঁ অকণমান বাহিৰত যাব ওলাইছোঁ গতিকে 4টা বাজিলে আবেলি এতিয়া বাবুক অলপ খোজকাঢ়ি লৈ আহিম তাৰপিছত
অলপ এক ঘণ্টামান বাহিৰত ৰাখোঁ পাঁচটামান বজালৈকে অকণমান ঠাণ্ডা পৰিছিলোঁ তথাপিও উপায় নাই মানে ভিতৰত যিহেতু বাবু খোজকঢ়াত অকণমান অসুবিধা সেইটোৰ কাৰণে ভাবিছোঁ বাহিৰত লৈ যাওঁ ভাবিছোঁ বুলি নহয় মই তেনেকৈ তাক যেতিয়া ৰ'দ দিয়ে ভালদৰে তেতিয়াহ'লে মই পুৰা বাহিৰত একৰ পৰা ডেৰ ঘণ্টা এনেকৈ বাহিৰত মই তাক খোজকঢ়াই ৰাখোঁ অকণমান ফিল্ড টাইপ অকণমান ওচৰতে আছে গতিকে তাতে যাওঁ ব'লক যাওঁ এয়া ৰুমৰ একদম তলা চলা মাৰি ল'লোঁ কাৰণ ভয় লাগে যিহেতু একো ৰিক্স নাই এয়া তলা মাৰি ল'লোঁ এতিয়া আমি যাম ন কুকু তুমি খোজকাঢ়িবা নেকি ব'লা চ' এতিয়া আমি আহিলোঁ তলত নামি আৰু বাবু একদম ভাল পাইছে একদম ফূৰ্তি পাইছে যেতিয়াই অকণমান লৈ আহোঁ মনটো মানে খুব ভাল পায় আৰু ভিতৰত খোজকাঢ়ি বা ভিতৰত থাকি ইমান ভাল নাপায় ভিতৰত থাকিলে মোৰ লগতে একদম পূৰা চিপকি থাকিব বাকী অকলে তেনেকৈ খোজ নাকাঢ়ে আৰু সেই মোৰ ওচৰত থাকিবই লাগিব আৰু এতিয়া ধুনীয়াকৈ অলপ খোজকাঢ়িব কি এইফালে অঁ অ' হাঁহ দুজনীমান আছে দেই হাঁহ দুজনীমান আছে যে তাকে মানে তা তা কৈ আছে গাঁৱত যাওঁ তেতিয়া টি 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 ক'ব শিকাইছিলোঁ গতিকে তা তা কৈ আছে তা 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 হাঁহকেইজনীক দেখুৱাওঁ ৰ'ব আপোনালোকক এই হাঁহ দুজনী একদম গা ধুই থাকে ইয়াতে ওচৰতে ধুনীয়াকৈ পানীত একদম গা ধুই থাকে অ' কুকু আহা ধুনু আহা কুকি আমাৰ কুকি টাটা দিয়া মোনো টাটা দিয়াচোন তুমি নাচি দিয়াচোন তুমি অ' বাপৰে মৰম মৰম দিয়াচোন ধুনু মৰম মৰম নমস্কাৰ দিবা নেকি অলপ নিদিয়া আৰু ফ্ৰেণ্ডছ এইখিনি একদম ডাঙৰ অলপ জেগা আছে খালী জেগা অকণমান ফিল্ডৰ টাইপ গতিকে এইখিনিতে বাবুক মই খোজকাঢ়াওঁ বা মই আমিও তেনেকৈ খোজকাঢ়ি থাকোঁ আৰু সময় যেতিয়া হয় আহা এইফালে আহা কুকি এইফালে আহা এইফালে বাবা ককাও নহয় আৰু এইখিনি সেই মুকলি জেগা যে একদম খোজকাঢ়ি থাকিবৰ কাৰণে ধুনীয়া আৰু আৰু আমাৰ এইখিনি যিহেতু একদম মেইন ৰ'ডত নহয় আৰু যিখিনি গলি আছে সেইখিনিতো মানে খোজকাঢ়িব বহুত ভাল কুকি আহা এইফালে বেটা গতিকে আমি তালৈকে যাম একদম সেই ঘৰটো যে আছে সেই ঘৰটোৰ তাৰপিছত সেইফালেও ৰাস্তা আছে আমি তেনেকৈ আগলৈকে যাম তাতে খোজকাঢ়ি থাকোঁ আৰু এইখিনিতে খোজকাঢ়ি থাকোঁ আৰু ভাল লাগে গতিকে মাক পুতেক সেনেকৈ থাকোঁ আৰু আমি মাজতে বাৰু শাহুমা আছিল কেইদিনমান তাৰপিছত বৰ্তমান এতিয়া মই অকলে আৰু মাজতেও বহুত অকলে আছোঁ ৰুমত বাবু আৰু মই তেনেকৈ অকলেই থাকোঁ আহা বাবু আহা কুকি আহা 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 জানো পুৰা বল খেলি আছে যে কেনেকৈ চাই আছে আমাৰ কুকি চাওকচোন ফুটবল খেলি আছে ভাইটিকেইটাই এয়া এনেকৈ কেনেকৈ থিয় হৈ আছে একদম চাই আছে আৰু এই ফিল্ডখনৰ পৰা নাযায় আৰু ধুনু আহা যাওঁ ফালে যে বল খেলি আছে দেখিছে আমাৰ কুকি নাযায় বাৰে বাৰে মই মানে লৈ আহি আছোঁ টানি টানি সি যাব নোখোজে আহা কুকু আহা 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 আমি যাওঁ আহা আহা বল খেলা হৈ গ'ল দাদাহঁতৰ আহা যাওঁ সি একদম মানে যাব খোজা নাই ব'লা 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 আহা যাওঁ মই কিন্তু গ'লোঁ গ'লোঁ ককি তুমি নাহিবা তুমি নাহা হে প্ৰভু আৰু গ'ল কুকু দেখিছে বাবু আহা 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 তুমি কিয় নাহা আহা হৈ গ'ল দাদাহঁতৰ খেলা দেখিছে নাহে একদম আৰু ফ্ৰেণ্ডছ আমাৰ দেখিছে কুকিক কেনেকৈ একদম নাহে দৌৰি দৌৰি যায় একদম কি কয় আহিব নোখোজে গতিকে মই কি কৰিছোঁ একদম কোলাত লৈ আহিছোঁ আৰু অলপ বৰষুণো এক দুইটো পৰিব ধৰিছে আৰু কাপোৰ আছে ওপৰত বহুতখিনি ল'ব লাগিব নহ'লে ভিজি যাব যে বাবা একদম নাহেহে নাহে আৰু মাছ আহিছে কুকু বৰষুণ আহিছে ঠাণ্ডা হাৱা টুপি নিপিন্ধে আৰু মেয়েটো টুপি আনিছোঁ টুপিটো নিপিন্ধে একদম কেতিয়াবাহে আৰু পিন্ধে ন বোলাই যাওঁ গতিকে ৰুমত গৈ লগ পাই আছোঁ আপোনালোকক দেই হাই ফ্ৰেণ্ডছ যোৱাকালি মই ভিডিঅ' নকৰিলোঁ আৰু সময় তেনেকৈ নহ'ল আৰু আজি অকণমান ভিডিঅ'টো আৰম্ভ কৰিছোঁ মই আপোনালোকক কৈছিলোঁ যে জানুৱাৰীত পৰ্দাখিনি মই সলনি কৰিম বুলি
তাৰ পিছত ঠিক তেনেকৈ অনলাইন মই অৰ্ডাৰ কৰিলোঁ এবাৰ কিন্তু তাৰে কিছুমান বস্তু মোৰ পছন্দ নহল কালাৰ আকৌ মই ৰিটাৰ্ণ দিলোঁ তাৰ পিছত আৰু অৰ্ডাৰ দিলোঁ গতিকে আহিছে যিদিনাখন মাৰ ঘৰত গ'লোঁ গাঁৱত সেইদিনাখনে মোৰ পৰ্দাখিনি আহি গৈছিলে 25 দিন আগত তাৰপিছত সেইদিনাখন মই আৰু সময় নহ'ল খুলি চাবৰ কাৰণে কেনেকুৱা কি তাৰপিছত আজি ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ ফ্লিপকাৰ্টৰনো কেনেকুৱা পৰ্দা আহিছে তাৰপিছত এতিয়া লাহেকৈ সলনি কৰিম আৰু পৰ্দাৰ ষ্টেণ্ডকেইটা আনিলে হৈ যাব গতিকে আপোনালোকৰ আগত মই দেখুৱাওঁ কেনেকুৱা আহি এই পেকেটটো ৰূপমে খুলিছে মই আপোনালোকক উলিয়াই দেখাই দিওঁ আৰু ফ্ৰেণ্ডছ এই দুখন পৰ্দা মানে এনেকুৱা মই এটা ৰুমৰ কাৰণে লৈছোঁ য়েল্ল' আৰু অফ হোৱাইট মানে ক্ৰীম টাইপৰ আৰু কালাৰটো অকণমান পিচ কালাৰ দিছোঁ কাৰণ যিহেতু বাবা আছে ব্ৰাইট কালাৰো ইমান ব্যৱহাৰ কৰিব নোৱাৰোঁ চ' পিচ কালাৰ দিছোঁ আৰু ৰুমটো গোটেই হোৱাইট সেইটো কাৰণে গোটেই মোৰ হোৱাইট দিব ইচ্ছা আছিলে কিন্তু ৰুমটো হোৱাইট কাৰণে মই আকৌ গোটেইবিলাক হোৱাইট কৰি নেপেলালোঁ এয়া চাওক পৰ্দাকেইখন ধুনীয়া আহিছে দেই বেয়া নহয় এইকেইখন নেট আছে অকণমান ওপৰত বাকী লগালে আপোনালোকে গম পাব কেনেকুৱা হয় ভালদৰে আমি এতিয়া টোপনি যাম এনেকে বাবুক ল'ব পাৰি আমাৰ ন এতিয়া আমি টোপনি যাম গামোচাখন এনেকে চাই লব দেই আপোনালোকে গামোচাখন চাই ধুনীয়াকে এইফালৰ বস্তুখিনি ভালকে লৈ লব আৰু এইফালৰ খিনি এনেকে হৈ গ'ল আমাৰ বাবুক লোৱা চ' ফ্ৰেণ্ডছ মই বাবুক কেনেকৈ বুকাত ল'লোঁ আৰু অকলে যদি আপোনালোকে কোনোবা থাকে এনেকৈ বাচ্চাৰ লগত তেতিয়াহ'লে যেতিয়া আপোনাৰ বুকাত ল'ব যদি সুবিধা হয় তেতিয়াহ'লে চফাত নহ'লে বিচনাত মানে বাচ্চাটোক থিয় কৰাই ধুনীয়াকৈ পিঠিত বুকাত লৈ নিজৰ অকণমান যিখিনি লাগতিয়াল কাম ধৰক খোৱা লোৱা বা বাচ্চাটোৰ খানাটো বনোৱা সেইখিনি কাম আপুনি ধুনীয়াকৈ কৰি ল'ব পাৰে যিহেতু এতিয়া ডাঙৰ হ'ল ডাঙৰ যেতিয়া খোজকাঢ়া হ'ব তেতিয়াহ'লে ধুনীয়াকৈ এনেকৈ লৈ কামখিনি কৰিব পাৰিব আৰু এতিয়া মই বাবুক টোপনি মাৰাওঁ ইয়াত বুকাতে লৈ লয় তাৰপিছত যদিহে আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তেতিয়াহ'লে আজিলৈ এৰিছোঁ ধন্যবাদ বাবু টোপনি মাৰা